Hi friends, my Lohit, my YouTube channel Nesa and gardening on apno hokolo ke swagatam janaisu. Apo makha kor apno hokolo ei bhale ase. Bhale thake bolai. Bhogobanor sath prarthona janaisu. Hokolo ei bhale thako, bhale hokolo thako garu. Dhuniya ke apnar gardening cholai jak. Dhuniya dhuniya phul phulok. Tare ekhar tare kamona koru. Aji apnalok apn moi dekhabolai laisu etu eta hise yar nam ki boli kam tenuifolium creapidiforme boli koy. Tenuifolium creapidiforme yak bohute kobo bisare notice that is smallest orchid kintu etu actually notice to smallest orchid no hoy ya ekai prajati hoy genus to ekai khali species to black black hetu hise tenuifolium grandulosum boli koy hetu ekai bare horu yat koi aru horu hoy bohut horu etu mor phuli ase etia etu mor hol onana din hol amara e bosor man hol কিন্তু হলেও আইতে লগে ভালকে হিপা লাগি জানা হেতু কারণে মই রসিখান খুলি দিয়াই নাই তেনে কাছে এটো লগত এটা কেটলি আছে কেটলি তো মই লগাই দিছো কি হত কি কই এটো কাটো থুনাকে হিপা হিপা লাগি গৈছে এটো এটা ইয়ার বিষয় কম এটো একচুয়ালি আমাৰ অসমত পায় অসম আৰু নর্থ ইষ্টত পায় বা ওয়েস্ট বেঙ্গলতো পায় এটো ওয়েস্ট বেঙ্গলৰ কালিংবং ডুৱৰ্স এবিলাকত পায় বা বুকচাৰ যাবে এবিলাকত পায় কবাত কবাত বা আমাৰ অসমত পায় অলপ একেবাৰে ঠাণ্ডা ঠাইতো নহয় ঠিক ম্যানমার সেনমারতো পায় এটো তথাপি এটো রুড কি হয় ইয়ার কোনো পাত ইয়ার বিশেষে লিফ না থাকে আপোনাকে যদি সেলোসিস্টার লুনিফার সেলোসিস্টার ভিডিফলিয়া বা বিশেষে সেলোসিস্টার যদি আপোনাকে ডিফারেনশিয়েট কৰিব বিচাৰে সেলোসিস্টার সেলোসিস্টার আৰু টেনুইফুলিয়াম তেতিয়া হলে আপোনাকে একবার অতি সহজে ধৰিব পাৰিব টেনুইফুলিয়ামৰ আপুনি সাব কেতিয়াও টেনুইফুলিয়ামৰ পাত নহয় অকল হিপা থাকে কিন্তু সেলোসিস্টার লুনিফার পাত থাকে হেতু ডেসিডিউয়াস হয় পাত সৰি যায় একেই দেখাত যেহেতু সেইটো কাৰণে অলপ বেলেগ মই তথাপি এটা সহজ কথা কৈছোঁ এইটো সময়ত তেনে বিশেষকৈ চিলোচিষ্টাৰ পাত থাকে আৰু কেপিডি বিশেষকৈ টেনুইফুলিয়ামৰ কোনো টেনুইফুলিয়ামৰ পাত নাথাকে এই পাত নহয়েই সিহঁতৰ অকল শিপাই থাকে এতিয়া সেইবিলাক যি কি হওক এতিয়া আপোনাৰ মই ইয়াক যতন কেনেকৈ কৰিছোঁ সেই বিষয়ে কওঁ আপোনালোকৰ আছেনে নাই গম নাপাওঁ বা এনেকুৱা সৰু সৰু অৰ্কিড বহুতেই ভাল নাপায় যিহেতু চকুত নালাগে সেইটো কাৰণে মই আপোনালোকক ৰাখিবলৈও নকওঁ যে ৰাখিব লাগে এইটো কিন্তু যদি কোনোবাই ভাল পায় তেতিয়াহ'লে ৰাখিব পাৰে যিহেতু মই ভাল পাওঁ আৰু মই যিহেতু আজিকালি সৰু সৰুবিলাকহে বেছি ভাল পাবলৈ ধৰিছোঁ গতিকে মই এতিয়া সৰু সৰুবিলাক বহুত বেছি ৰাখোঁ ভাল পাওঁ যি সৰুবিলাক দাম যদিও অলপ বেছি লয় ডাঙৰবিলাকতকৈ তথাপি ভাল পাওঁ সেইবিলাক ৰাখি এইটো এটা সেইটো মই ক'লোৱে এইটো আমাৰ নৰ্থ ইষ্টৰ স্মল চৰ্কিট নহয় স্মল চৰ্কিটটো হৈছে টেনুইফুলিয়াম কেপিডি গ্ৰেণ্ডুলোচাম সেইটো মোৰ আছে আপোনালোকক মই কেতিয়াবা দেখুৱাম ফুল ফুলিলে আজি এইটোৱে দেখালোঁ এইটো ৰুড অৰ্কিডেই হয় বা বহুতে খৰ চৰ্কিট বুলি কয় কিন্তু এইটো একচুৱেলি খৰ চৰ্কিট নহয় এতিয়া যতনৰ কথা কওঁ মই ইয়াক বৰষুণ পোৱাকৈ ৰাখিছোঁ এইটো শাল কাঠৰ টুকুৰা ইয়াত ৰছীৰে বান্ধি দিছোঁ যদিও বহুদিন হ'ল এতিয়ালৈকে ভালকৈ শিপা লগা নাই দুইখন শিপা লাগিছে এইবিলাক কিন্তু এতিয়াও খুলি দিয়াৰ ৰছীবিলাক খুলি দিয়াকৈ পৰাকৈ হোৱা নাই এতিয়া খুলি দি হৈ যাব তেতিয়া মই খুলি দিম যিহেতু সৰু অৰ্কিড সেইটো কাৰণে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰো থাকিব পাৰে যদি আছে ভাল কথা আপোনালোকে ভালকৈ যতন কৰিব বৰ বেছি যতন নালাগে আপোনালোকে এনেকৈ বৰষুণ পোৱাকৈ ৰাখি থৈ দিলে হ'ল আৰু মাজে মাজে আপুনি ঠাণ্ডা দিনত পানী চানী দি থাকিলে হৈ যাব ফুল ফুলে যেতিয়া মই আগতে ফুল ফুলি গৈছে এতিয়াও কমপ্লিট ফুল ফুলা নাইকেইটা ফুলিছে আৰু নতুন সৰু সৰু দুই এটা কলি ওলাব ধৰিছে সেইখিনিও ফুলিব মোটামুটি থাকি ফুলিলে থাকে কেইদিনমান একেবাৰে কম দিন নহয় মোটামুটি কেইদিনমান থাকি যায় ধুনীয়াকৈ যিহেতু অৰ্কিডেই হয় সেইটো সেইটো কাৰণে আপোনালোকে ৰাখিব পাৰে কালেকশ্যন হিচাপে যদিহে আপুনি পচন্দ কৰে যদি আপোনালোকে ভাবে যে এনেকুৱা সৰু প্লেণ্টছবোৰ ৰাখি মোৰ কোনো ভাল নালাগে তেতিয়াহ'লে আপোনালোকে ৰাখিব নালাগে যদিহে আপোনালোকে ডাঙৰ প্লেণ্ট ডাঙৰ ফুলবিলাক ভাল পায় তেতিয়াহ'লে কিন্তু সৰু সৰু ভাল পালে আপোনালোকে এইটো ৰাখিব পাৰে ইমান যতন নাই আৰু বা ইমান কিয় নহয় কি কয় এইটো এই চেঞ্চিটিভো নহয় ধুনীয়াকৈ আপোনালোকে ৰাখিব পাৰে যেনেকৈ আপোনালোকে বান্ধি দিব তেনেকৈ ধুনীয়াকৈ লগাই দিব পাৰে বা ৰাখিব পাৰে গতিকে এইখিনি যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব